যোৱাকালিৰ খেলখনৰ পৰা আমি কি শিকিম নে অকল খেলেই চালো লগতে অসমীয়া চলচ্চিত্ৰৰ জয়যাত্ৰা শম্মী কাপুৰ আৰু শৰ্মিলা টেগৰৰ কাশ্মীৰ কি কালিখন চলি আছে চাবলৈ যাবি নেকি কালি পৰীক্ষা নাই পৰীক্ষা বছৰে বছৰে দিবলৈ পাবি কিন্তু চিনেমাখন গুচি গ'লে ক'ত চাবলৈ পাবি আৰু ৰাষ্ট্ৰসংঘৰ নতুন সভাপতি কোন হ'ল Annalena Baerbock of Germany has been elected President of the General Assembly at its 80th session. এইসমূহ তথ্য আৰু খবৰৰ সৈতে আহিছো EduAid ডেইলি নিউজৰ এটা নতুন ভিডিঅ'লৈ মই অংকুৰজ্যোতি কলিতাই আপোনালোক সকলোকে স্বাগতম জনাইছো আমাৰ আজিৰ ভিডিঅ'টো গতিকে আৰম্ভ কৰিছো আমাৰ আজিৰ প্ৰথমটো খবৰ ছাত্ৰ-ছাত্ৰীসকলক সুধিব বিচাৰিছো যে ধৈৰ্যৰ শক্তি কিমান যোৱাকালি হয়তো সকলোৱে IPLৰ খেলখন চাইছা আমি সকলো কথাতে অধৈৰ্য হৈ পৰো আজিকালি ৰিলছৰ জামানাত আমাৰ ধৈৰ্যৰ শক্তি যেন বহু পৰিমাণে কমি গৈছে কিন্তু আমি কালি দেখা পালো যে বিৰাট কোহলিৰ ধৈৰ্যৰ ফল তেওঁ অৱশেষত লাভ কৰিলে এবছৰ দুবছৰ নহয় 18 বছৰৰ ধৈৰ্যৰ ফলত তেখেতে অৱশেষত লাভ কৰিবলৈ সক্ষম হ'ল প্ৰথমটো IPLৰ ট্ৰফি আমাৰ অসমীয়াটো এষাৰ কথা আছে নহয় ধৈৰ্যৰ ফল সদায় মিঠা এই ক্ষেত্ৰত আমি সদায় কৰিব লাগিব যথেষ্ট অধ্যাৱসায় নীৰৱ সাধনা আৰু স্থিৰ কৰিব লাগিব আমাৰ লক্ষ্য এতিয়া আপোনালোকক দিব খুজিছো আন এটা তথ্য আজিৰ আসাম ট্ৰিবিউনত পাব্লিছ হৈছে এটা আৰ্টিকেল এডলেচেণ্ট হেল্থ কেয়াৰ কনচাৰ্ণছৰ ওপৰত আৰু আৰ্টিকেলটো লিখিছে প্ৰফেচাৰ ডক্টৰ ধৰ্মকান্ত কুম্ভকৰে ৱৰ্ল্ড হেল্থ অৰ্গেনাইজেশ্যন হুৱে এডলেচেন্স মানে কি এই সম্পৰ্কত আমাক ইতিমধ্যে জনাই থৈছে গতিকে যিসকল ছাত্ৰ-ছাত্ৰী বা অভিভাৱকে এই আৰ্টিকেলটো পঢ়ে তেওঁলোক নিশ্চয়কৈ উপকৃত হ'ব আৰু ইয়াৰ লগতে মই জনাও যে কিছুদিন পূৰ্বে আমাৰ EduAid লাৰ্ণিঙেও এনেকুৱা এটা বিষয়ত আলোচনা চক্ৰ অনুষ্ঠিত কৰিছিল আলোচনা চক্ৰটোত ভাগ লৈছিল মনোৰোগ বিশেষজ্ঞ পিংকি চেতিয়াই য'ত আমাৰ ছাত্ৰ-ছাত্ৰীসকলে বিভিন্ন অসুবিধাৰ কথা তেওঁ কৈছিল আৰু তেখেতেও বিজ্ঞানসন্মতভাৱে তাৰ ব্যাখ্যা আগবঢ়াইছিল গতিকে যিসকলে সেই ভিডিঅ'টো চাব খোজে ডেছক্ৰিপশ্যনত লিংকটো দিয়া আছে চাব পাৰে এতিয়া আহিছো এটা মনোৰঞ্জন জগতৰ খবৰ লৈ আমি সকলোৱে গৌৰৱান্বিত যে অসমীয়া ছবি ভাইমন দাই ইতিমধ্যে চলচ্চিত্ৰ জগতত খলকনি যোগাবলৈ সক্ষম হৈছে আপোনালোক সকলোৱে ভাইমন দা চালেনে যিসকলে চোৱা নাই কিন্তু মিছ নকৰিব আপোনালোকে আমাৰ কিংবদন্তি পৰিচালক চিত্ৰ নিৰ্মাতা মুনিন বৰুৱাৰ জীৱন সম্পৰ্কে বহু কথাই জানিব পাৰিব উক্ত ছবিখন চালে এইখিনিতে মই আপোনালোকক সুধিব খুজিছো প্ৰথমখন অসমীয়া বায়োপিক চিনেমা কি আপোনালোকে কমেন্টত জনাবচোন আমি সকলোৱে জানো যে চিনেমা এখন বনোৱা কিমান কষ্টকৰ য'ত নেকি জ্যোতিপ্ৰসাদ আগৰৱালাই চান্দা তুলি পেলাই অসমীয়া চিনেমাৰ প্ৰতিষ্ঠা কৰিছিল আজি আমি দেখা পাওঁ যে বাহিৰত বহুত ডাঙৰ ডাঙৰ বাজেটৰ চিনেমা প্ৰস্তুত হয় তাৰ মাজত অতি কম বাজেটেৰে বনোৱা থলুৱা এখন চিনেমাই কেনেকৈ খলকনি যোগাইছে এয়া আমাৰ বাবে ডাঙৰ উপলব্ধি এই চেগতে আমি EduAidৰ ফালৰ পৰা চিনেমাখনৰ লগত জড়িত সমূহ কলা-কুশলী তথা অভিনেতা অভিনেত্ৰীসকলক জনাইছো অভিনন্দন এতিয়া আমি আগবাঢ়িছো শেষৰটো খবৰলৈ সাধাৰণ জ্ঞানৰ এটা খবৰ আমাৰ ছাত্ৰ-ছাত্ৰীসকল যিসকলে 10ম শ্ৰেণীত অধ্যয়ন কৰি আছে তেওঁলোকৰ এটা ৰাষ্ট্ৰসংঘ বা ইউনাইটেড নেশ্যন সম্পৰ্কে এটা চেপ্টাৰ আছে গতিকে ৰাষ্ট্ৰসংঘৰ জেনেৰেল এছেম্বলিৰ নতুন প্ৰেচিডেণ্ট নিযুক্ত হৈছে ফৰ্মাৰ জাৰ্মান ফৰেন মিনিষ্টাৰ এনালেনা বাৰবকক ইউনাইটেড নেশ্যনৰ জেনেৰেল এছেম্বলিৰ প্ৰেচিডেণ্ট হিচাপে নিৰ্বাচিত কৰা হৈছে গতিকে এই কথাটো আমি সকলোৱে জনাটো উচিত বা জনাটো দৰকাৰী বুলি মই ভাবো সেইকাৰণে এই খবৰটো আজি আমি লৈ আহিছো গতিকে আজিৰ ভিডিঅ'টো শেষ কৰাৰ আগত মই সকলোকে কওঁ যে যিসকলে আমাৰ EduAidৰ সৈতে সংলগ্ন হ'ব বিচাৰিছে আমাৰ এই ভিডিঅ'টো লাইক কমেণ্ট শ্বেয়াৰ কৰক আৰু আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰক লগতে মই সোধা প্ৰশ্নটোৰ উত্তৰো কমেণ্টত জনাব বুলি আশা কৰিলো ধন্যবাদ